আল্লাহ ওসলে কয়, এজন আলিম দোকানে মারা গেলে এটা দেশ মরে। তেওঁৰ নিচিনা এজন ব্যক্তি ওচৰত পোৱাব বিৰল। এই ওচৰত বিশেষ নক্সাৰা ক্ষতি হৈ গ'ল। ইমান বিজ্ঞজন আলিম এই সমাজৰ অঞ্চলে হেৰুৱাবলগীয়া হ'ল। আমি সকলোৱে দেশবাসীয়ে যিমান এইটো বস্তুটো জনজাৰ কাৰণে, তেওঁৰ ৰোহৰ সদগতিৰ কাৰণে, মাফৰতৰ কাৰণে আমি দোৱা কৰোঁ। আল্লাহ তালা পবিত্ৰ ৰমজানৰ ৰচিলা বৰকতে তেখেতৰ জীৱনৰ অতীতকালৰ যিমান দায় দুখ আছে আল্লাহ ক্ষমা কৰি আল্লাহ জান্নাতি বনাই উচ্চ স্থান আচ্ছ মুকামৰ লগাকে নচিব কৰে। তেওঁৰ দৰে সমাজকৰ্মী বিৰলে যে আলিম অঞ্চলত থকা মুস্কিল কঠিন, আমি আল্লাহ পদে দোৱা কৰোঁ যে আল্লাহ তালা এই অঞ্চলত তেখেতৰ দৰে আৰু ডাঙৰ বিজ্ঞ বিজ্ঞ আলিম ওলামাসকল সৃষ্টি কৰক। গোটেই অঞ্চলত আমি সকলোৱে মানুহক সন্মান দি তেখেতৰ ইন্তেকালৰ কাৰণে এৰি আল্লাহৰ হুকুমত আল্লাহ পাখি গেল তেখেতক জানা তোলে আল্লাহ ঠিক করে। আমি গোটেই দেশবাসীয়ে সর্বান্তক এটা বেদনা হয়েছি যে এনেকুৱা আলি আমি আরও পাওয়ার আশা করব পারুনে। আল্লাহ পাখি ইচ্ছা করলে দিব দুখত আমাৰ এই অঞ্চলত এটা সুখৰ ছায়া পৰিছে। আমি আটাই মৰ্মত হৈছোঁ। তেওঁ এগৰাকী শিক্ষকে নহয়, তেওঁ এগৰাকী কুখ্যাত মৌলানা আছিল। তেওঁ ভাল ইছলামিক মৌলানা আছিল, তেওঁ ভাল কোচ কৰিছিল। তেওঁৰ মাজত আচলতে আমি আটাই আমাৰ অঞ্চলবাসী নহয়, তেওঁ বাহিৰত কোচ কৰিছিল, তেওঁৰ কোচত মানুহক স্কুল কৰিছিল। আৰু তেওঁ এগৰাকী সামাজিকভাৱে তেওঁ আচলতে আছিল, তেওঁ সামাজিকভাৱে কৰিব পাৰিছিল। আৰু যিকোনো ধৰ্মৰ ক্ষেত্ৰতো তেওঁ মানে যিকোনো কথা তেওঁ চালি জাৰি কৈছিল, তেনেকুৱা বিকল্প কথা কেতিয়াও কোৱা নাছিল। আমি দেখা পাইছোঁ তেওঁ অনুষ্ঠানৰ লগত আমাৰ মুছলিমত তেওঁ সভাপতিছিল বাংগালপাৰা যিটো জামে মছিল। তেওঁ এগৰাকী মহান ব্যক্তি আছিল আমাৰ এই অঞ্চলত। আৰু তেওঁৰ এই মৃত্যুত আমাৰ অঞ্চলৰ কি কয় অপূৰণীয় ক্ষতি, যিটো আমি সদায় আমি অনুভৱ কৰিম। এই ক্ষতিটো আমি কেতিয়াও আমি মানে ক্ষতিটো আমাৰ কেতিয়াও মানে পূৰণ নহয়। মৃত্যুত আমাৰ সমগ্ৰ বৰচলি অঞ্চলৰ বৃহৎ ক্ষতি হৈছে। তেখেত বহুত অনুষ্ঠান প্ৰতিষ্ঠানৰ মাজত জড়িত আছিল। খালি তেখেত এজন শিক্ষকে নহয়, তেখেত এজন ইছলামিক বৈজ্ঞানিক আছিল। তেখেতৰ বহুত গৱেষণা আমি সৰুৰ পৰা শুনিবলৈ পাইছোঁ। সমাজ সংস্কাৰক আছিল, ইছলামিক দাৰ্শনিক বুলি তেখেতক আমি মানে ক'ব পাৰোঁ। আমাৰ এই অঞ্চলত বৃহৎ এটা মানে এই ক্ষতিটো আমি এই লছটো আমি তাতে পূৰণ কৰোঁ। তেখেতৰ এন্তিকালত আমি এক মৰ্মাহত হৈ গৈছোঁ। তেখেত আমাৰ আটাইতকৈ ডাঙৰ দাদা আছিল, তেওঁ এজন সুযোগ্য আলিম আছিল, তেওঁ এজন সু বিচাৰক আছিল, তেওঁ এজন সু পৰামৰ্শদাতা আছিল। আজিৰ পৰা যেতিয়া তেখেতক হেৰুৱাই আমি সঁচাকৈ বৰকৈ মৰ্মাহত হৈছোঁ। আশা কৰিছোঁ আল্লাহ যদি তেখেতক মাত ফেৰাত কৰে আৰু জান্নাতৰ ফেৰদৌচ কৰিছে। যোৱাকালি আমাৰ মৌলানা অবহৰ্ত শিক্ষক আৰবী শিক্ষক ওছমান গনি ডাঙৰীয়া সকাল দিয়ে। তাৰ একদিন আগতে আমাৰ বি টি আৰ চি আৰ চিনি মাদ্ৰাছা সহকাৰী শিক্ষক চি আৰ চি আব্দুল চাহাবেও পৰলক্ষিত হয়। গতিকে আমাৰ বৃহত্তৰ বৰচলি অঞ্চলত আজি দুই তিনিদিনৰ পৰা শোকৰ ছাঁ প্ৰখ্যাত আলিম হজৰত মৌলানা মোহাম্মদ ওছমান গনি চাহেব মোৰ আদৰ ভাতৃ আছিল। তেখেত আজি যোৱাকালি আঢ়ৈটামান বজাত ইন্তেকাল কৰিছে। আজি আমি তেখেতৰ জানাজা নামাজ সম্পন্ন কৰিলোঁ। যদিও আমি সময় 8:30 বজাত দিছিলোঁ, কিন্তু বহু দূৰণিৰ পৰা বহু মানুহ হয়তো আহিব পৰা নাই। আমি তেখেতৰ তেখেতসকলৰ ওচৰত ক্ষমা প্ৰাৰ্থী আৰু আশা কৰিছোঁ প্ৰত্যেকেই যাতে
তেখেতৰ আত্মাৰ ভগৱতীৰ কাৰণে দোৱা কৰে, আশীৰ্বাদ কৰে, আল্লাহ পাকে যাতে তেখেতক জনাত কৰে।